show me the way, baby. Hi everyone, Hiljia Mazat Masuzatale Abnalo Punova Swagatam Janaisu. Aji Diwali Pistina, who to tell of the Uhol, Satakwa Hoigolology, Kali Alab both put you for a low Hindu video corridorsu, Kali vlog Bonabo and Ohana time in Opalu. Yeah, Mr. Mobile Pitiki asset, yeah. আৰু এতিয়া গাঠিবলৈ যাওঁ বহুতখিনি কাম আছে দিনটোতনো কি কি কৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তেতিয়াহ'লে চাই থাকক ভিডিঅ'টো গা পা ধোৱা হৈ গ'ল এতিয়া যাওঁ ব্ৰেকফাষ্ট বনাওঁ ব্ৰেকফাষ্টটো কৰি লওঁ তেলে বলক ব্ৰেকফাষ্ট কৰোঁ सब्जी बनवा हो गए मैं रुटी बन सब्जी तो पीछे देखा कैने के बनाल जल्दी जल्दी बनबलगा हल ये देखा नारिल कबेली बुटर घुगनी और इं शुकान रुटी मैं अलग बेलेग टाइप कबेली बुटर सब्जी तो बना पीछे रेसिपी तो दिन बार लाइक मैं बना चाह जलकिया आसे यू रेसिपी दूम के बहुत भल लगे भात और रुटिर खाने मोर मिस्टारे यू ना खा नरे कारण जला खूब भल पाए जलकिया और इतना सरह आज के दिन ब्रेकफास्ट कर सहकप खा ल কালি ব্লগ বনাবলৈ নহলে দেৱালী কেনেদৰে চেলিব্ৰেশ্যন কৰিলোঁ অলপমান ভিডিঅ' কৰি ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই লওক মই তেতিয়ালে চাহ কাপ খাই লওঁ सफा हो गल एतिया मैं आपनालोकर ऊर एटा नतुन रेसिपी लै आइछो आरो हेतु होइसे मिठाई रेसिपी आरो ए रेसिपीटो कारणे बेसी बस्तु प्रयोजन नहय आरो खूब कम समयते बनाव पारि कोनो केतियाबा आमा घर एको बस्तु ना थाके कोनोबा आलोही आहिले होयतो चिन्ता करिबोलगा हाय किहेरे सा दिन बा साहा लगत दिबोले बिस्कुटर बाहिर आनि गुन थाके बहुत बेया लागे नहय जानो मनतो हे कारणे मैं आजि आपनालोकर ऊर लै आलोही अहार কথা গম পালে কেনেদৰে দোকান নজোৱাকৈ অতি সহজ পদ্ধতিৰে মিঠাই বনাব পাৰি তাৰ ৰেচিপি লৈ আহিছো তেতিয়ালে বলক শুনজা ৰেচিপিটো বনাও মই এই বাটিটো জুকত এবাটি চেনি আৰু হৰু মেৰিগল বিস্কুটৰ 10 টকীয়া পেকেট লৈছো এক পেকেট মেৰিগল বিস্কুট আৰু অলপ গাখীৰ আৰু কোকো পাউডাৰ গুটেখিনি নলওঁ দুচামুচ মানহে লওঁ কোকো পাউডাৰ
এইটো উইক ফিল্ডৰ হয় কোকো পাউডাৰটো আৰু মই 100 গ্ৰামৰ বাটাৰ দেখিছে কিন্তু মই 100 গ্ৰাম নলওঁ তা 50 গ্ৰামহে লওঁ আৰু বাটাৰটো মই ৰুম টেম্পাৰেচাৰত ৰাখি থৈছোঁ আগতে এতিয়া প্ৰথমে চেনিখিনি গুড়ি কৰি লওঁ তাৰপিছত বিস্কুটখিনি মিক্সিত গুড়ি কৰি লওঁ এয়া মোৰ বিস্কুটৰ গুড়ি আৰু চেনি গুড়ি কৰা হৈ গ'ল এতিয়া এখন ডাঙৰ প্লেটত বিস্কুটৰ গুড়িখিনি ঢালি দিছোঁ তাৰপিছত ইয়াত গোটেইখিনি চেনি গুড়া নিদিওঁ ইয়াৰ অলপ দিম এয়া অলপ অলপ মই চেনি গুড়া তাত দি দিছোঁ ইয়াৰ আধাখিনি দিছোঁ আৰু অলপ ৰাখি দিছোঁ পিছত দৰকাৰ হ'লে তাৰ পৰা লৈ ল'ম আৰু ৰুম টেম্পাৰেচাৰত থকা বাটাৰখিনি মই ইয়াত 50 গ্ৰাম লৈছিলোঁ আৰু গোটেইখিনি বাটাৰে তাত মই দি দিছোঁ এয়া কোকো পাউডাৰটো মই ল'ম মোৰ যিহেতু চামুচখন সোমোৱা নাই চামুচখন ডাঙৰ হ'ল সেইকাৰণে মই আন্দাজ মতে দুচামুচ কোকো পাউডাৰ লৈছোঁ বেছি নহয় দুচামুচ ল'লে হ'ল কোকো পাউডাৰ লোৱা হৈ গ'ল এতিয়া মই ডোটো বনাই ল'ম যিহেতু বাটাৰ আছে এতিয়া মানে সুবিধা হয় আৰু বাটাৰে মানে গোটেইটো আটা যেনেদৰে মুঠে যেনেদৰে তেল দিয়ে তেল দিলে সহায় হয় ঠিক তেনেদৰেই এতিয়া এই বাটাৰে সহায় কৰিছে তাৰ লাডু হোৱাত এয়া ধুনীয়াকৈ কৰিছোঁ আৰু ইয়াত যিহেতু বিস্কুট আছে বিস্কুটত গোটেইখিনি গাখীৰ দি দিব নালাগে কাৰণ পনীয়া হৈ যাব বিস্কুটখিনি গাখীৰটো শুচি ল'ব সেইকাৰণে মই গাখীৰটো অলপ অলপহে দিম গোটেইখিনি একেবাৰতে ঢালি নিদিওঁ অলপ অলপ গাখীৰ দিম এয়া মোৰ হৈ গৈছে আৰু অকণমান গাখীৰ দি লওঁ এতিয়া ডোটো বনাবলৈ সুবিধা হ'ব মোৰ হৈ গৈছে ডোটো অলৰেডি ইমান ধুনীয়াকৈ ডোটো হৈছে মোৰ ডোখিনি হৈ গৈছে এতিয়া মই এই সৰু বাতিটোত ছাইডত বাটাৰ দি লৈছোঁ গোটেই বাতিটো মানে বাটাৰে আনি লৈছোঁ আৰু এতিয়া এই ডোখিনি তাত অলপ হেঁচি হেঁচি সোমোৱাই দিম পূৰা সমানকৈ টেপি টেপি ৰাখিছোঁ এয়া চব এনেদৰে ৰাখিব লাগে এয়া মোৰ ডো হৈ গ'ল আৰু এয়া সমানকৈ মিলাই দিয়াৰ পিছত এতিয়া মই এঘণ্টামানৰ কাৰণে ফ্ৰিজত ৰাখি দিম চবফালে টেপ টেপাই দিছোঁ যাতে সমান হয় আৰু ভিতৰত সোমাই যায় এয়া মই এতিয়া ফ্ৰিজত ৰাখিম এঘণ্টাৰ কাৰণে ফ্ৰিজত এঘণ্টা ৰখাৰ পিছত এয়া মোৰ মিঠাই ৰেডি ইমান ধুনীয়া হৈছে ইমান কম সময়তে যে এনেদৰে মিঠাই ৰেডি কৰিব পাৰি সেইটো ময়ো প্ৰথমতে জনা নাছিলোঁ যেতিয়া দেখিলোঁ সঁচাকৈ আৰু খাবলৈ বহুত টেষ্টি হয় গেছে একদম পেৰাৰ নিচিনা হৈছে চব মজা
আজি মোৰ মিঠাইৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন কেনেকুৱা লাগিলে কমেণ্টত জনাব আৰু আজি যদি মোৰ ব্লগটো ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই